Hello friends, Morbol, আপোনালোকৰ কাৰণে আজি লৈ আহিছো বাজেট সেগমেন্ট। এই বাজেট সেগমেন্টত আপোনালোকে 10000 ৰ ভিতৰত আপোনাৰ কাৰণে কোনটো মোবাইল বেস্ট হ'ব তাৰে ডিটেইলছ লৈ আহিছো আপোনালোকক। আপুনি জি কোম্পানী নলক, Vivo, Oppo, Realme, MI, এই সিরিজ এই যিবিলাক কোম্পানী আছে তাৰে সেই কোম্পানীবিলাকৰ ভিতৰত এটা আপোনালোকৰ কাৰণে স্পেশালি 10000 ৰ ৰেঞ্জৰ ভিতৰত কি মোবাইল আছে তাৰে ডিটেইলছ ক'বলৈ আমি আজি এই ভিডিওটো স্টাৰ্ট কৰিছো। বলক আমি এই বাজেট সেগমেন্টত আমি কি বস্তু ইনক্লুড কৰিম তাৰে বিষয়ে ক'লো। বাজেট সেগমেন্টত আমি আপোনালোকক বাজেটৰ ওপৰত আপুনি কোনটো মোবাইল আপোনাৰ যিখিনি সামৰ্থ্য সেই সামৰ্থ্যৰ ওপৰত কোনটো মোবাইল ললে আপোনাৰ কাৰণে বেস্ট হ'ব বা আপুনি ৰেঞ্জ আপোনাৰ ৰেঞ্জ অনুসৰি আমি কিছুমান মোবাইল ক্যাটাগৰিজ কৰিছো। ধৰক আপুনি কোনটো মোবাইল লৈ ভাল পাব বা কোনটো মোবাইল আপোনাৰ কাৰণে পাৰফেক্ট হ'ব। আপুনি যদি Realme ফালৰ পৰা যাব বিচাৰে, Oppo ফালৰ পৰা যাব বিচাৰে বা Vivo ফালৰ পৰা বা MI ফালৰ পৰা আপুনি কোনটো মোবাইল কোনটো কোম্পানী ব্ৰ্যান্ডৰ মোবাইল ল'ব বিচাৰে তাৰে আমি অলপ ডেসক্ৰিপচন আপোনালোকক দাঙি ধৰিম এই সেগমেন্টত। এই সেগমেন্টত তাৰ ওপৰত আমি হাই বাজেটৰ কিছুমান ফোন ল'ম, লো বাজেটৰ কিছুমান ফোন ল'ম আৰু মিড ৰেঞ্জ কিছুমান ফোন ল'ম। ফ্ল্যাগশিপ লেভেলৰ যিবিলাক ফোন আছে সেই ফ্ল্যাগশিপ লেভেলৰ ফোনবিলাকো ইয়াতে ইনক্লুড কৰিবলৈ গৈ আছো আমি। গতিকে আপুনি যদি আমাৰ এই সেগমেন্টত চাই ভাল পাইছে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদিহে আপুনি নতুনকৈ আহিছে। এই সেগমেন্টত আমি প্ৰথমে 2GB 32GB ভেৰিয়েন্ট আছে, 3GB 32GB প্লাস 64GB ষ্টৰেজ আৰু 4GB ৰেমৰ যিবিলাক মোবাইল আছে সেই মোবাইলবিলাক আপোনালোকৰ 10000 কিছুমানৰ হয়তো 13000 12000 11000 ইখিনি ৰেঞ্জৰ ভিতৰতে থাকিব। ইয়াৰে প্ৰথম আমি MI ফালৰ পৰা মোবাইল দুটামান কম। প্ৰথম মোবাইলটো হৈছে Redmi 9A। Redmi 9A এই মোবাইলটো আপোনালোকে 7000 মানৰ বাজেটৰ ভিতৰত পাই যাব, মানে 7000 মান টকাত এইটো মোবাইল পাই যাব আপোনালোকে। ইয়াৰে 2GB 32GB ভেৰিয়েন্টটো পাব আপোনালোকে। প্লাস তাৰ উপৰি ইয়াৰ 4GB 64GB ভেৰিয়েন্টটো যদি ল'ব বিচাৰে তেনেহলে এইটো আপোনালোকে 10000 মান আপোনালোকৰ কষ্ট হ'ব বা 10000 ৰ ডাউনত কষ্ট থাকিব। Next Redmi 9 Prime। Redmi ফালৰ পৰা আৰু এটা মোবাইল আছে, হেতু আছে Redmi 9 Prime। হেতু আপোনালোকে 10000 মানৰ ভিতৰত পাই যাব বা 10000 কৈ অলপ কম থাকিব পাৰে। আপোনালোকে এইটো মোবাইল আপোনালোকে Redmi যেটো 9 Prime হয় মোবাইলটো হেতু মোবাইল ভাল হয়, আপোনালোকে হেতু মোবাইল ল'ব পাৰে। যদি আপোনাৰ পইচাৰ বাজেটটো যদি বেছি তেনেহলে আপুনি হাই ৰেঞ্জত যাব পাৰে। তাৰ ওপৰত আৰু এটা মোবাইল আছে Redmi ফালৰ পৰা, হেতু আছে Redmi 9 Power। Redmi 9 Power টো আপোনালোকে 10000 কৈ অলপ বেছি পৰিব, হেতু প্ৰায় 12000 মান আহি যাব, 12000 মান টকা আহি যাব। হেতু 4GB 64GB ভেৰিয়েন্ট পাই যাব আপোনালোকে বা তাৰ ওপৰত হাই ৰেঞ্জৰ ফোন আছে হেতু মডেলৰে হেতু ল'ব পাৰে, আপোনালোকে চাব পাৰে। নেক্সট আমি Realme ফালৰ পৰা চাও। Realme ফালৰ পৰা কি মোবাইল আছে। Realme ফালৰ পৰা C11 এটো 10000 মানৰ ভিতৰত থাকিব, আপোনালোকে 10000 কৈ অলপ কম হ'ব Realme C11 মোবাইলটো। প্লাস তাৰ ওপৰত ইয়াত আছে Realme C20 C21 ইখিনি মোবাইল পাব। প্লাস আৰু এটা আছে হেতু আছে Realme C15। এই যিবিলাক মোবাইল আছে সেই মোবাইলবিলাক 4GB 64GB ভেৰিয়েন্ট ললে আপোনালোকে 10000 কৈ অলপ ওপৰত নাবা 10000 ৰ আশে-পাশে থাকিব। বা আপোনালোকৰ যদিহে ৰেঞ্জ যেটো পইচা ৰেঞ্জ হয় সেই ৰেঞ্জটো যদি 10000 কৈ ডাউন হয় তেতিয়াহলে আপুনি Realme C20 চাব পাৰে নাবা C21 চাব পাৰে নাবা Realme C15 চাব পাৰে বা Realme C11 এই মোবাইলবিলাক আপুনি Realme ফালৰ পৰা ল'ব পাৰে যদি আপোনাৰ Realme পছন্দ হয়। আপুনি যদি MI ফালৰ হয় তেতিয়াহলে Redmi 9A 9 Prime এইবিলাক মোবাইল হতে যাব পাৰে। তারপরও Pocoৰ ফালৰ পৰা এটা আছে লো ৰেঞ্জত অৰ্থাৎ 10000 কৈ ডাউনত আছে, হেতু Poco C3 মোবাইলটো ল'ব পাৰে। হেতু 4GB 64GB ভেৰিয়েন্ট পাই যাব আপোনালোকে 10000 মানৰ ৰেঞ্জৰ ভিতৰত। আপুনি যদি Poco যদি ভাল পায় বা Poco যদি আপোনাৰ চইচ হয় তেতিয়াহলে Pocoটো ফালে যাব পাৰে।
টেকনোৰ ফালৰ পৰাও আছে টেকনোৰ ফালৰ পৰা স্পাৰ্ক বুলি আছে টেকনোৰ কিছুমান মোবাইল আছে সেইবিলাক লো ৰেঞ্জৰ ভিতৰত পাব আপোনালোকে টেকনো স্পাৰ্ক এনেকুৱা কিছুমান মোবাইল আছে টেকনো ফালৰ পৰা সেইবিলাক 4GB 64GB ভেৰিয়েণ্ট আহি যাব আপোনালোকে 10000 মানৰ ভিতৰত প্লাছ তাৰ ওপৰও আমি ৰিয়েলমিৰ ফালৰ পৰা আৰু এটা আছে এটা সেগমেন্ট আছে হেতু আছে নাৰ্জো সেগমেন্টত আপোনালোকে নাৰ্জো 10 নাৰ্জো 20 নাৰ্জো 30 এই যিবিলাক সিৰিজ আছে এই সিৰিজ বিলাকৰ ভিতৰত 10000 মানৰ ভিতৰত আপোনালোকে এই সিৰিজটো মোবাইল ল'ব পাৰে আপোনালোক 10000 11000 12000 মানৰ ভিতৰত আপোনালোকে পাব যদি হে 30 সিৰিজ নাৰ্জো 30 সিৰিজৰ ফালে যায় তেতিয়া হলে আপোনাৰ অলপ বাজেটটো বাঢ়ি যাব বা আপুনি যদি 10 ৰ ফালে যায় তেতিয়া হলে আপোনাৰ 10000 মানৰ বাজেটৰ ভিতৰতে থাকিব প্লাছ তাৰ ওপৰত অপোৰ ফালৰ পৰা আপুনি যদি অপো ভাল পায় অপো ল'ব পাৰে অপোৰ ফালৰ পৰা আছে এটা মোবাইল হেতু হৈছে অপো A11K হেতু মোবাইল আছে হেতু আপোনাৰ প্লাছ 9000 মানৰ বাজেটৰ ভিতৰত পৰি যাব পাই যাব আপোনালোকে মোবাইলটো অপো A11K যেটো মোবাইল আছে হেতু আপুনি 9000 মানৰ ভিতৰত পাই যাব আপোনালোকে 9000 ৰ ৰেঞ্জৰ ভিতৰত এখিনি মোবাইল আপোনালোকৰ কাৰণে আছে আপোনালোকে যেটো মানে আপোনাৰ কাৰণে বেস্ট হয় আপুনি যদি কোনটো ব্র্যান্ড বেছি ভাল পায় ৰিয়েলমি ভাল পায় যদি ৰিয়েলমি ল'ব পাৰে অপো ভাল পায় যদি অপো ল'ব পাৰে বা এমআৰ ফালৰ পৰাও আপোনালোকে এই মোবাইল বিলাকৰ ভিতৰত আপোনালোকে ল'ব পাৰে আমাৰ এই সেগমেন্টটো চাই আপোনালোকে কেনে পালে আপোনালোকক এনেকুৱা আৰু ইনফৰমেশন দিয়াৰ কাৰণে আমি আগন্তুক আৰু এনেকুৱা এটা ভিডিও লৈম এই সেগমেন্টত গতিকে আপুনি এই সেগমেন্টটো চাই কেনে পালে আমাক তলত কমেন্ট কৰি নিশ্চয় জনাব প্লাস আপুনি যদি নতুনকৈ ভিডিওটো চোৱা ষ্টাৰ্ট কৰিছে তেনেহলে শেষত আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি হে আৰু এনেকুৱা ভিডিও কি মোবাইলৰ ওপৰত আপোনালোকে ভিডিও বিচাৰে হেতু যদি আমি আগন্তুক ভিডিওত লৈ আহিব লগা হয় তেতিয়াহলে আমাক কমেন্ট কৰিবলৈ নিশ্চয় নাপাহৰিব